খবর আপোনালোকৰ খবৰ নিশ্চয় ভাল আমাৰো ভাল আৰু আমি ইয়া কলেজৰ পৰা উলাইছো এতিয়া লিগেল এইডত যাবলৈ কত যাম দেখাই থাকিম জাগাখিনিৰ নাম নাজানো আমি যিহেতু এতিয়ালৈকে ওলোৱাই নাই দেখুৱাইছোঁ এইকেইখন গাড়ী ছাৰ আহি গৈছে চৰ্দাৰ ছাৰ আহি গৈছে ক'বলক এতিয়া দেখুৱাই আছোঁ চাই থাকক বাংগুটিখিনি দেখোঁ এয়া আমাৰ বস্তু এইটো আমাৰ জি এছ হাই ক এয়া ছাৰ আহিছে এয়া ৰেডি গোটেই বস্তু লৈ লৈছে এয়া আমাৰ ল'ৰাকেইটা কাম কৰি আছে হেই কালা কিবা ক'বা কোৱা ব্লগছ বনাই আছো দি দিম কোৱা কোৱা বহুত দেৰি হৈ গ'ল ছটাতে উঠিছো তাই বেচেৰি সোণাপুৰৰ পৰা আহে এতিয়ালৈকে তাই যা আৰু এয়া মই আহিছিলোঁ বেনাৰখনৰ সৈতে এটা ভিডিঅ' ল'ম বুলি কিন্তু চবেই যিহেতু লাইন লাগিয়ে আছে ফটো উঠিবৰ বাবে তাৰ বাবে লোৱা নহ'ল ভিডিঅ'টো ক'ত যাবি আৰু এয়া লাহেকৈ আমাৰ গাড়ীবোৰ যাবলৈ ষ্টাৰ্ট দিছে কমেও আমি 8:30 বজাত ওলাইছোঁ চাগে ইয়াৰে পৰা আৰু হোৱা হৈছে আমাৰ মৰমৰ সংগীতা মেম আৰু লগত মিলি আৰু এয়া নাচিবৰ কাৰণে যোগাৰ কৰি থকা হৈ আছে এয়া গাড়ী ষ্টাৰ্ট দিছে মাত্ৰ তাইক টোপনি লাগিলে আৰু নাচি নাচি এয়া আহি পালোঁ কি পালোঁ জেগাখিনি চিনি নাপাওঁ কিন্তু মাজে মাজে জেগাবোৰ দেখুৱাই দিছোঁ যিহেতু আমিও এদিনীয়াকৈ আহিছোঁ চিনি নাপাওঁ কোনখিনি কি বুলি কয় তাৰে অলপ অলপ ক্লিপছবোৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এনেদৰে হাঁহি ধেমালি ফূৰ্তি কৰি কৰি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন ডেষ্টিনেশ্যন মানে হৈছে মাণ্ডাকাটা ইয়াৰে প্ৰথমে আমি এখন স্কুললৈ যাম তাতে ছাৰে আমাক বুজাই দিব ক'ত কেনেদৰে কি কৰিব লাগিব আৰু আহিয়ে প্ৰথমতে এনেদৰে খোৱাত বিজি হৈ গ'লোঁ কিয়নো ৰাতিপুৱা কোনেও একো খাই অহা নাছিলে আৰু এয়া লাহে লাহে এখন এখন কৰি গোটেইকেইখন বাছ আহি পালে আৰু এতিয়া আমি গোটেইবোৰ লগ হৈ স্কুলখনলৈ যাম তো বোলক এতিয়া স্কুলখনত লগ পাই আছোঁ আৰু এয়া ছাৰ আহি পাইছে আমাক জোকাই আছিলে যিহেতু আকাংক্ষাই পুখুৰী বনাই আছিলে আৰু এইখনেই হৈছে সেই স্কুলখন য'ত আমি লিগেল এইডৰ মেইন সকলোবোৰ কাম কৰি ল'ম আৰু খোৱা বোৱা সকলোবোৰ ইয়াতেই কৰি ল'ম প্ৰথমে লিগেল এইডৰ কামখিনি কৰি ল'ম তাৰপিছত আমাক ছাৰে ফুৰাবলৈ লৈ যাম বুলি কৈছে মডাৰ্ণ কাম দিবলৈ তো বোলক লাহে লাহে সকলোবোৰ দেখুৱাই আছে চাই থাকক কোনে ডান্স কৰা তুমি মই গান গাই দিম তুমি নাচিবা আই ঐ বুকুতে আই ঐ বিধিলে নাচা অলপ পিছত ভাঙিব নাচ ন লাজ তাকো কি লৈ গৈছে তা তা টিকলো বাই বাই টাটা আৰু
আৰু ইয়া আমাৰ জি আছে সেই অঞ্চলৰ গাঁওবুঢ়াজনক সম্বৰ্ধনা জনাইছে আৰু ছাৰে বুজাই দিয়াৰ পিছত আমাক 10 মিনিটৰ ভিতৰত কেচ বিচাৰি আনিবলৈ কৈছে তো এতিয়া আমি লৰালৰিকৈ গোটেইবোৰ ওলালোঁ কোৱা ছাৰে দিছে মানে আমাক ছাৰে মানে দিছে আমাক 10টা 10টা কৰি ভাগ কৰি এটা গ্ৰুপত মানে 10 জন 10 জনকৈ দিছে তো আমাৰ গ্ৰুপ হৈছে 10টা আমাৰ 10টা গ্ৰুপ হৈছে চাগে অঁ 10টা আমি এইটো থাৰ্ড নম্বৰ গ্ৰুপ এতিয়া কেছ বিচাৰি যাওঁ কাৰ কি হৈ আছে মানে কিবা সৰু সৰু প্ৰব্লেম থাকিলে সেইবিলাক বিচাৰি যাম আৰু আমাক এখন ফৰ্ম দিছে সেইখন ফিল আপ কৰিব লাগিব তো এইখনেই হৈছে তো বোলো এতিয়া চাই লওঁ কি পাওঁ কি নাপাওঁ এডভাইচ দিব কাৰণে আহিছোঁ তো মানে আপোনাৰ তেনেকুৱা কিবা কেছ কাল আছে নেকি আপোনাৰ আৰু গৈছিলোতো আমি কেছ বিচাৰি পিছে আমাক কোনেও কেছ নিদিয়ে যিহেতু আমি এডভকেটো নহয় একো নহয় জাষ্ট বিচাৰি আহিছোঁ মানে কিবা অসুবিধা আছে যদি আমি চলিউশ্যন দিবৰ কাৰণে চেষ্টা কৰিছিলোঁ তাৰ বাবে আমাক কোনেও ক'ব নিবিচাৰে পিছে কেছটোতো নাপালোঁ ঢেৰ ফটো উঠিহে আহিলোঁ আৰু এয়া কেছ বিচাৰি আহি আমাৰ ভাগৰ লাগিছে ভাগৰ মাৰিছোঁ অলপ সময় পানী চানী খাই উঠি এতিয়া আমি মদন কামদেৱ মন্দিৰলৈ যাম পিছে এইবাৰ আমি মিউজিক ছিষ্টেমত গান শুনি শুনিহে যাম যিহেতু আমাৰ লিগেল এইডৰ সকলো কাম শেষ হৈ গ'ল আৰু এয়া আমি আহি পাইছোঁ মদন কামদেৱ এতিয়া মানে ফুৰিব আহিছোঁ অলপ সময় মানে পিকনিক টাইপৰো হৈ যাব আমাৰ এয়া এতিয়া বক্সৰ কানেকশ্যন হৈ আছে আৰু এয়া প্ৰথমে খানা হৈ গ'ল যিহেতু মেম ছাৰহঁতক দিয়াটো বাধ্যতামূলক প্ৰথমে ছাৰ মেমহঁতে খাই ল'লে তাৰপিছত আমি সকলোৱে খাই ল'ম বুলি ৰৈ আছিলোঁ এয়া যিমানখিনি পাৰোঁ প্ৰথমে খাই ল'লে আমাৰ মইনাজনীয়ে বিলাইছে এয়া আৰু এয়া খাওঁতে লওঁতে বস্তুবোৰ ৰখালোঁতে পখালোঁতে অলপ সন্ধিয়াই হৈ গ'ল পিছে সকলোবোৰ কাম আমাৰ ল'ৰাবোৰেই কৰি আছিল এতিয়াও যাওঁতেও আমি ঢেৰ ফূৰ্তি কৰিলোঁ মানে নাচি নাচিয়ে গৈছিলোঁ কিন্তু ভিডিঅ' কৰিবলৈ নহ'ল আৰু এয়া নাচোতে নাচোতে পাই গ'লোঁ খানাপাৰা তো খানাপাৰা পাইছোঁ যিহেতু সকলোকে বাই বাই কোৱাটো বাধ্যতামূলক তো বাই বাই দিলোঁ আৰু মই নামি গ'লোঁ তো আজিৰ বাবে আছিলে ভিডিঅ'টো ইমানখিনিয়ে যিটো হৈছে লিগেল এইড কাম পিকনিক আৰু গোটেই প্ৰগ্ৰামটো ভালে ভালে ছাকচেছফুলি পাৰ হৈ গৈছে যদি এই ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তো লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ এৰিলোঁ বাই